নমস্কাৰ, মই ডক্টৰ হৰিপ্ৰসাদ শৰ্মা, এচিষ্টেণ্ট প্ৰফেচাৰ, ডিপাৰ্টমেণ্ট অফ স্বাস্থ্যবিদ্যা নিয়ম, স্বাস্থ্যবিদ্যা মানে প্ৰিভেণ্টিভ এণ্ড ছ'চিয়েল মেডিচিন, স্বাস্থ্যবিদ্যা ইউথ ডিপাৰ্টমেণ্ট, গভৰ্ণমেণ্ট আয়ুৰ্বেদিক কলেজ। ডায়েট হয় আফটাৰ ব্ৰেকফাষ্ট অলৱেজ আমি ফুড খাব ফ্ৰুটছ খাব লাগে, ফল মূল খাব লাগে, লাঞ্চত আমি পাৰিলে কাৰ্ড খাব লাগে, আৰু ৰাতি পুৱাৰ সময়ত আমি গাখীৰ খাব লাগে। যিটো ইণ্ডিয়ান কালচাৰ, ইণ্ডিয়ান যিটো এনভাইৰমেণ্ট, একৰ্ডিংলি আমি কিন্তু আমি কি হয়, ৰাতিপুৱা ল'ৰা ছোৱালী যেতিয়া ওলাই যায় আমি কি কৰোঁ, সময় নাই, মাক দেউতাকৰ দুয়োটাই চাকৰি কৰে বা বেলেগ বিভিন্ন কাৰণত তেওঁলোক কি হয়, মেগী দি দিয়া হয়, চিপছ দি দিয়া হয়, চকলেট দি দিয়া হয়, সেইটো খুব বেয়া। তাৰ পৰা কি হয়, অবেচিটি ডেভেলপ হয়, হাইপাৰটেনশ্যনৰ লগতে অবেচিটি বুলি এটা কণ্ডিশ্যন আছে, সেইটোও ডেভেলপ হয়। গতিকে আমি একদম চিন্স চাইল্ডহুডৰ পৰা আমি তাৰমানে যিটো হেবিট, ডায়েট হেবিট, সেইটো আমি ঠিক কৰিব লাগে। ফাষ্টফুড দিব নালাগে, তাৰপিছত ৰেষ্টুৰেণ্টৰ বস্তু যিবোৰ আছে, যেনে ধৰক ধৰি লওক আপোনালোকে, আমি চাওমিন বেছিকৈ খোৱা যায়, ম'ম' খোৱা যায়, এনি ফাষ্টফুড, পিজ্জা, অল দিছ, গতিকে এইবিলাকত কি হয়, আজিনামটো এড কৰা হয়, বা তন্দুৰী চিকেন হ'ল, কিবা হ'ল, এই কমনলি যিবিলাক আমি আজিকালি সকলোৱে খায়, গতিকে এইবিলাকত কি আজিনামটো দিয়া যায়, সেইটো অলছ কাৰ্চিনজেনিক। আৰু যিবিলাক আমি যদি যিবিলাক জাংক ফুড এইবিলাক খালে কি হ'ব, কেলৰিটো বাঢ়িব, অবেচিটি হ'ব, ডেট অলছ লিড টু আপোনাৰ হাইপাৰটেনশ্যন, ডায়েবেটিছ এণ্ড হাৰ্ট ডিজিজেছ। চ' মোৰ এটাই ৰিকুৱেষ্ট যে যদি কাৰোবাৰ হাইপাৰটেনশ্যন হয়, আমি ভালকৈ, কাৰণ কিছুমান আছে মডিফাইবল ফেক্টৰ, তাৰমানে আমি মডিফাই কৰিব পাৰোঁ, লাইফষ্টাইলো হ'ব পাৰে, কিছুমান হেবিটো হ'ব পাৰে, যদি আমি মডিফাই কৰোঁ হাইপাৰটেনশ্যনটো আমি কণ্ট্ৰল কৰিব পাৰোঁ, লাইকৱাইজ ডায়েবেটিছ তাকো আমি কণ্ট্ৰল কৰিব পাৰোঁ, আৰু কিছুমান হ'ল আনএভইডেবল ফেক্টৰছ, গতিকে সেইবিলাকৰ মেডিচিনটো আমি দিব লাগে বা ডক্টৰ কনচাল্ট কৰিব লাগে। আৰু যিকোনো কণ্ডিশ্যনত যদি প্ৰেছাৰটো বাঢ়ে, অভিয়াছলি কনচাল্ট কৰিব লাগে, কিন্তু আমি যিটো হিষ্ট্ৰী, বডি ৱেইট, এজ, সেই গোটেইবোৰ চাই মেলি পৰাপক্ষত মেডিচিন আমি দিব নালাগে, আমি তেওঁলোকৰ যিটো লাইফষ্টাইল, ডেট শ্বুড বি বডি ৱেইট।